আছ টু অৰ্থাৎ আছাম ছাইন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটিয়ে তেওঁলোকৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়েৰৰ কাৰণে কম্বাইনছ এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ অফিচিয়েল ন'টিফিকেশ্যন ৰিলিজ কৰিছে চ' আজি আমি এই ভিডিঅ'টোত সেই সম্পৰ্কে ইন ডিটেইল ডিছকাছ কৰিম যে কি কি ন'টিফিকেশ্যনত কি কি কথা কৈছে কেতিয়া এক্সাম হ'ব বা অনলাইন এপ্লিকেশ্যন কেতিয়া ষ্টাৰ্ট হ'ব সেই সম্পৰ্কে আমি ডিচকাছ কৰিম অ'কে চ' গুগলত যদি আমি আছোঁ বুলি মাৰোঁ দেন অফিচিয়েল চাইটটো আমি পাই যাম আছাম ছাইন্স এণ্ড টেকন'লজি সেইটোত যদি ক্লিক কৰোঁ দেন এইটো অফিচিয়েল চাইট আছাম ছাইন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটিৰ ছ' তাত ওপৰতে দেখিবা চি ডবল ই টু থাউজেণ্ড টুৱেণ্টি ওৱান ন'টিফিকেশ্যন বুলি এটা নিউ ন'টিফিকেশ্যন আহিছে তাত যদি আমি ক্লিক কৰোঁ দেন এই পেজটো ওলাব চ' এইটোৱেই হৈছে আমাৰ চি ডবল ই টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ অফিচিয়েল ন'টিফিকেশ্যন এইটোকে মই ডাউনলোড কৰি লৈছোঁ ছ' তোমালোকক সেই সম্পৰ্কে ডিছকাছ কৰিম অ'কে ছ' কম্বাইন এণ্ট্ৰেন্স একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান চি ডব ই টু থাউজেণ্ড টুৱেণ্টি ওৱান ফৰ এডমিশ্যন ইন টু ফাৰ্ষ্ট ছেমিষ্টাৰ অফ বি টেক প্ৰগ্ৰেমছ ইন দ্য ইঞ্জিনিয়াৰিং কলেজেছ অফ আছাম ফৰ দ্য একাডেমিক চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু একাডেমিক চেচনৰ কাৰণে অসমৰ যিসমূহ ইঞ্জিনিয়াৰিং কলেজ আছে তাৰ এডমিশ্যনৰ কাৰণে যিটো এণ্ট্ৰেন্স টেষ্ট হয় সেইটোৱে হৈছে চি ডবল ই চ' তাৰ অফিচিয়েল ন'টিফিকেশ্যন আহিছে ছ' এই পৰীক্ষাটো পাতে আছ টুৱে আছাম ছাইন্স এণ্ড টেকন'লজি চ' ইম্প'ৰ্টেণ্ট ডেটছ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন চ' অনলাইন এপ্লিকেশ্যন প্ৰচিডিউৰ ষ্টাৰ্ট হ'ব ফ্ৰম ফ'ৰ্টিন জুলাই চৈধ্য জুলাইৰ পৰা এই অনলাইন প্ৰচিডিঅ'ৰটো ষ্টাৰ্ট হ'ব লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন অনলাইন এপ্লিকেশন সাবমিট করার লাস্ট ডেট হয়েছে সেকেন্ড আগস্ট দুই আগস্ট ইশ্যুস অফ অনলাইন এডমিট কার্ড উইল বি এভেলেবল ফিফটিন ডেজ বিফোর এন্ড আপ টু দ্য ডেট অফ এক্সামিনেশন সো পরীক্ষার হওয়ার পনেরো দিনের পৰা এডমিট কার্ড রিলিজ করব সো এটা যদি ডেট অফ এক্সামিনেশন দিছে এটা উনত্রিশ আগস্ট টুয়েণি নাইনথ আগস্ট টু থাউজেন্ড টুয়েেন্টি ওয়ান সানডে সো অলমোস্ট কোপরা আৰু ওয়ান এন্ড হাফ মান্থ মানে দেড় মাস মান আছে সো এক্সামিনেশন টাইমিং এগারোটা বজার পর দুটা বজা এগারো বারো এক দুই তিনিখন দিয়া হৈ যাম ডিক্লেৰেশ্যন অফ ৰিজাল্ট উইদিন টেন ডেইজ চ' টেন ডেইজৰ ভিতৰত ৰিজাল্ট দিব বুলি কৈছে কিন্তু কৈছে দা এভ দ্য এব'ভ স্কেডিউল মে বি মডিফাইড এজ পাৰ গাইডলাইন অফ গৰ্ভমেণ্ট অফ আছাম ডিউ টু ক'ভিড নাইণ্টিন পেণ্ডেমিক ছিটুৱেচন চ' ক'ভিড নাইণ্টিনৰ ছিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰি শ্বেডিউলটো চেঞ্জ হ'ব পাৰে চ' যদি এতিয়া তেওঁলোকে এইকেইটা ডেট দি দিছে চ' এপ্লিকেশ্যনটো ষ্টাৰ্ট হ'বই চৈধ্য জুলাইৰ পৰা চ' পৰীক্ষাৰ ডেটটো চেঞ্জ হ'বও পাৰে অ'কে অ'কে যিটো চিলেবাছ তেওঁলোকে সেইটো ইয়াত দি দিছে পেটাৰ্ণটো দি দিছে সেইটো সকলোৱে জানে বা নাজানাসকলৰ কাৰণেও ডিছকাছ কৰিছোঁ চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ওৱান উইল বি বেডড অন চিলেবাছ অফ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেচন কাউন্সিল দ্য একজা চ' আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল মানে তেওঁ তোমালোকৰ যিটো চিলেবাচ হয় ক্লাছ টুৱেলভ বৰ্ডৰ চ' তাৰ ওপৰত বেছ কৰি এম এছ কিউ এম চি কিউ কুৱেশ্যন টাইপ হ'ব এণ্ড কম্প্ৰাইজ অফ ছিংগল পেপাৰ এখনে পেপাৰ আৰু তিনি ঘণ্টা তিনি ঘণ্টা সময়ৰ ধৰি পৰীক্ষাটো হ'ব চ' তিনিটা পাৰ্ট থাকিব মেথমেটিক্স ফিজিক্স এণ্ড কেমেষ্ট্ৰি প্ৰতিটো পাৰ্টৰ পৰা চল্লিছটাকৈ কুৱেশ্যন আহিব আৰু স্ক'ৰিং পেটাৰ্ণটো এইটো হৈছে যে ফ'ৰ মাৰ্কছ উইল বি এৱাৰ্ডেড ফৰ এভৰি কাৰেক্ট আনচাৰ এণ্ড ওৱান মাৰ্ক উইল বি ডিডাক্টেড ফৰ এভৰি ৰং আনচাৰ অ'কে চ' এশ বিছটা কুৱেশ্যন ফ'ৰ মাৰ্ককৈ যদি হয় কিমান হ'ব অ'কে ফ'ৰ এইট্টি মাৰ্ক ট'টেল মাৰ্ক হ'ব ফ'ৰ এইট্টি চ' চ' এভৰি ফৰ এভৰি কাৰেক আনচাৰ প্লাছ ফ'ৰ ফৰ ৰং আনচাৰ নিগেটিভ ওৱান অ'কে চ' ফৰ এনি আদাৰ ৰিলেভেণ্ট ইনফৰমেশ্যন ষ্টুডেণ্ট মে ৰেফাৰ টু ইনফৰমেচন ব্ৰাউচাৰ আপলোডেড ইন দ্য ৱেবছাইট ডাব্লিউ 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 ডট আছ টু ডট এ চি ডট ইন ফৰ অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যন ফ্ৰম এন আদাৰ ডিটেইলছ প্লিজ ভিজিট দ্য ইউনিভাৰ্চিটি ৱেবচাইট চ' ইউনিভাৰ্চিটি ৱেবছাইট দিব গৈছে এণ্ড ষ্টেপছটো দি দিছে সেইখিনি যে ইয়াত গৈ পেলাই এইটো লিংক ইয়াত চি ডবল ই টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ অনলাইন ফৰ্ম ফিল আপ লিংক এইটো দি দিছে ক্লিক অন এপ্লিকেশ্যন ফৰ্ম টেপ ৰিড দ্য ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি বিফৰ অনলাইন চ' ইনষ্ট্ৰাকশ্যন পঢ়ি ল'ব কৈছে নেক্সট এণ্ড ফিল আপ দ্য ফৰ্ম এণ্ড ছাবমিট চ' ফর্ম ফিল আপ করব কেস সাবমিট করব কে এন্ড অ্যাপ্লিকেশন ফি বা এক্সামিনেশন ফি তো কিমান হয় 750 ফিফটি রুপিজ অকল অনলাইন পেমেন্ট থ্রু থ্র মডেদি তুমি পেমেন্ট করব লাগিব ডেবিট কার্ড ক্রেডিট কার্ড বা ইউপিআই মেবি থাকিবা পারে ওকে টেক দা প্রিন্ট আউট অফ এপ্লিকেশন ফ্রম ফর পার্সোনাল রেকর্ড সো প্রিন্টউটটা উলিয়া থাকবো কইছে

ফর্টিন্থ অফ জুলাই সো চৈধ জুলাইর স্টার্ট তেতিয়া ইন ডিটেল আপনার ভিডিও পান সো এই একটা নটিফিকেশন ভিডিও বলে ধরে লোক পড়া ওকে সো আজির ভিডিওত ইমানে আর তোমালে যদি মোট ভিডিও চাই ভাল পা বা তোমাল কাৰণে হেল্পফুল হৈছে দেন প্লিজ সাবস্ক্রাইব টু মাই চ্যেল এন্ড তোমাল ফ্রেন্ডস যদি কোনো আছে বা ফেমিলি কোনো যাৰ কারণেও ধৰা হেল্পফুল হোক পারে এলাকায় নটিফিকেশন একডেমিক রিলেটেড নটিফিকেশন সো লগতো প্লিজ শেয়ার কৰিবা তেওঁলোককো ক'বা ছাবস্ক্ৰাইব কৰিবৰ কাৰণে চ' মোৰ কাৰণেও অলপ হেল্পফুল হ'ব সেয়াই আৰু আজিৰ ভিডিঅ'ত অ'কে বাই বাই